নমস্কাৰ। মোৰ কবিতাৰ শিৰোনামা সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি, বাধাহীন উৰ্মিমালা আছে, দূৰ দিগন্ত ব্যাপী। মোৰে অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰৰ তুমি ধুমুহাৰ উতলা সংগীত। বুজা নাই, অনুভৱ কৰা নাই, ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত। ভাবিছানো এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি গীতো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমিতো জানা মাথো তুমি, মই। তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঁঠো জয় পৰা মালতীৰ জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী, সাজো কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জ আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থক হেৰা নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাচিবা তিমিৰ তুমি অন্ধকাৰ ঘোৰ জগতৰ। ধন্যবাদ।